Hello friends, आज मैं आपन लोगों को कारणे लो ये इसो बिहार एटा पसंदो रेसिपी है तो है से ठेकुआ रेसिपी आरु ए रेसिपी तो सॉर्ट पूजोत प्रकार हिसाबे बनवा होए आरु जी मने खाबला ये तो हुआ ही मने मने बनवा टे होस तेने हले बोलो पोलम नोकर करे आमी वीडियो तो आरंभ करो आरु वीडियो तो जोड़ी भाल लगे तेने हले लाइक करिबो शेयर करिबो लोगों ते सिनेम तो सब्सक्राइब करि दिबो ठेकुआ बनाबले प्रथमते लैसु म इयाते आटा आरो आटा म 1 केजी लैसु तार पिसो लैसु म सुजी सुजी लैसु आधा केजी एतिया म इयाते सुजी तो दियासु आरो सुजीर हलोनी आपन लके इयाते चाउलर गुरियो दिबो पारे किन्तु म सुजी हे दिसु तार पिसो लैसु म काजु बदाम ओर पेकेटो म देखुइसु तार पिसत किसमिस किसमिस एतु पेकेट दुटा पेकेटे म दिलम এতিয়া মই গ্রিনডারত কাজু বাদাম আৰু কিসমিস খিনি গুড়ি কৰি অলপমান পানী দি পেস্ট বনাই লৈছো আৰু লৈছো মই নারিকল নারিকল খিনি মই একেবাৰে ৰুকি লৈছো আৰু যদি ৰুকনি নাই ঘৰত তেনে হলে গ্রিনডারত গুড়ি কৰি ললে হ'ব তাৰ পিছত লৈছো মই গাখীৰ গাখীৰ লৈছো এগিলাস কাৰণ গাখীৰ দিলে টেষ্টটো বহুত ভাল হয় আৰু যদিহে আপোনালোকৰ ঘৰত গাখীৰ নাই তেনে হলে পানী দিলেও হ'ব এতিয়া ইয়াতে দিছো মই মিঠা অনুহৰি চেনি আপোনালোকে যিমান মিঠা খাই হে অনুহৰি দিলে হয় আৰু মই গ্রিনডারত গুড়ি কৰি চেনিটো দিছো আৰু লৈছো মই এলাচি আৰু এইটো সুগন্ধৰ কাৰণে দিছো এতিয়া মই এটা গুড়ি বনাই লম এয়াছক মই এখিনি গুড়ি বনাই লৈছো ইয়াত কৰি আৰু গুড়ি কৰা না যায় তাৰ পিছত ইয়াতে মই ঠালি দিছো একেবাৰে এতিয়া মই এইখিনি মিহলাই লম দিয়া হোৱাৰ পিছত আৰু ভালকৈ মিহলাই লব এয়াছক আমার এইখিনি মিহলাই লওয়া হৈ গল তার পিছত মই ইয়াতে দিছো গুয়ামুড়ি আর যদি হে গুয়ামুড়ি ভাল না লাগে তেনে হল ইয়াত নিদিলেও চলিব আর এটু দিলে ভাল লাগে খাই সেই কারণে মই দিছো দিয়া হৈ গল তার পিছত আকৌ ভালদরে মিহলাই লব লাগিব ইয়াতে এতিয়া মই দিছো নারিকলখিনি নারিকল দিয়ার পিছত আকৌ চাৰিও ভালে এনেকে হাতেনে মিহলাই যাব লাগিব আপোনালোকে যিমান ভালকৈ মিহলাই যাব তেতিয়াহে ঠেকুৱাটো সিমান খাবলৈ টেষ্টি হ'ব এতিয়া ইয়াতে মই দিবলৈ লৈছো কাজু বাদাম আৰু কিসমিসৰ যেটো মই পেষ্ট বনাই লৈছো সেইটো দিয়া হোৱাৰ পিছত আকৌ মিহলাই আছো মই আকৌ মই ইয়াতে দিছো ঘি আৰু মৌ এসক মই মৌ দিছো কি আৰু মৌ দিয়া হৈ গল আৰু আকৌ ভালদৰে এনেকৈ মিহলাই যাব মই এনেকৈ মিহলাই আছো আপোনালোকৰ যেনেকৈ সুবিধা হয় তেনেকৈ মিহলাই ল'লে হৈ গল সকলোবোৰ বস্তু দিয়া হোৱাৰ পিছত আপোনালোকে এটা মুঠি বনাই ল'ব হাতেৰে এসক মোৰ মুঠিটো হৈ গৈছে মানে আমাৰ মিহলাই লটো পাৰফেক্ট হৈ গৈছে আপোনালোকে ইয়াতে বুজিব পাৰিব তাৰ পিছত ইয়াতে মই দিব লৈছো গাখীৰ এয়াছক মই গাখীৰ এনেকৈ অলপ অলপকৈ দি যাম বেছিও নহয় একেবাৰে বেছিকৈ নিদিব তাৰপিছত আকৌ মই মিহলাই যাম এনেকৈ হাতেৰে আৰু মই ইয়াতে আটা আৰু চুজি অলপ বেছিকৈ লৈছোঁ মানে আপোনালোকে দেখি আছে কাৰণ আমি খাই বিৰাটে ভাল পাওঁ সেইকাৰণে অলপ বেছিকৈ বনাই আছোঁ একেবাৰে আৰু অলপ অলপকৈ কোনে বনায় একেবাৰে সেইকাৰণে বেছিকৈ বনাই আছোঁ আপোনালোকে যদি প্ৰথম বনাবৰ কাৰণে বনায় তেনেহ'লে অলপকৈ বনাব যদি টেষ্ট লাগে খাই তেতিয়াহ'লে আকৌ বনাব চুজি আৰু আটাখিনি ভালকৈ মাৰি ল'ব আমি যেনেকৈ ৰুটি বনাওঁতে আটা মনত ঠিক তেনেকৈ অলপ বেছিকৈ ইয়াতে মাৰিব লাগিব এয়াছক আমাৰ বস্তুটো মাৰি লোৱা হৈ গ'ল মই এনেকৈ মাৰিছোঁ আৰু এনেকুৱা এটা ডাঙৰ গোল বনাই লৈছোঁ এইখিনি এতিয়া এনেকৈ 20 মিনিটৰ কাৰণে থৈ দিম ছেট হ'বলৈ ঠেকুৱা বনাবৰ কাৰণে লৈছোঁ মই কাটা চামুচ সকলোৰে ঘৰত আছে এয়াছক তাৰপিছত লৈছোঁ মই ছুৰি আৰু মোৰ লগত কোনো ডাইচ নাই সেইকাৰণে এই দুটাৰে মই বনাম ঠেকুৱা 20 মিনিট পিছত মোৰ বস্তুটো ৰেডি হৈ গৈছে তাৰপিছত মই ঠেকুৱা বনাবলৈ লৈছোঁ এনেকৈ হাতত অলপমান লৈছোঁ তাৰপিছত এনে অলপমান গোল কৰি দি আছোঁ এয়াছক গোল হৈ গ'ল তাৰপিছত হাতেৰে এনেকৈ কৰি অলপ চেপেটা বনাই লৈছোঁ এয়াছাক মোৰ চেপেটা হৈ গৈছে তাৰপিছত মই চামুচ এখনৰে এনেকৈ হেঁচি দিছোঁ আপোনালোকক যেনেকুৱা ডিজাইন লাগে তেনেকৈ বনালে হৈ গ'ল এয়াছক মই হেঁচি দি আছোঁ এটা ডিজাইন হৈ গ'ল এয়াছক মোৰ ডিজাইনটো হৈ গ'ল চাইছেনে বনাবলৈ একেবাৰে সহজ ডিজাইন কৰাটোও সহজ এটা ঠেকুৱা আমাৰ হৈ গ'ল
এতিয়া মই আকৌ আৰু এটা বনাবৰ কাৰণে লৈছোঁ। এয়া চাওক এনেকৈ কৰি যাব, তাৰপিছত এনেকৈ ঘূৰাই ল'ব হাতখন, তাৰপৰা হেঁচি দিব। এয়া চাওক মোৰ হেঁচি লোৱা হৈয়ে গ'ল, এয়া চাইছেনে। এতিয়া মই এই চুৰিটো দি মই ডিজাইন কৰি ল'ম। এয়া চাওক এনেকৈ হেঁচি দিব চুৰিটো। আচক আমাৰ গুড ডে বিস্কুটৰ দৰে বনাই আছোঁ এইটো। এয়া চাওক হৈ গ'ল আমাৰ ঠেকুৱাটো। এয়া চাওক হৈছেনে কিমান সুন্দৰ হৈ গৈছে। এয়া চাওক মই আকৌ আৰু এটা নতুন ডিজাইন আপোনালোকক দেখুৱাম। চামুচৰ পিছফালটো লৈছোঁ মই, তলৰ ছাইডটো, তাৰপিছত এনেকৈ দিছোঁ, মানে মই এখন পাতহে বনাম। এয়া চাওক আমাৰ পাতখন হৈ আছে, ঠিক এনেকৈ দি ল'লে হ'ল, অলপমান হেঁচি দিব লাগে। এয়া চাওক পাতখন হৈ গ'ল আমাৰ। আকৌ মই আৰু এটা আপোনালোকক ডিজাইন দেখুৱাইছোঁ, এনেকৈ হেঁচি দিলে হৈ গ'ল বাতিটো মানে। এয়া চাওক মই দি আছোঁ হেঁচি। এয়া চাওক আমাৰ ডিজাইনটো হৈ গ'ল। এয়া চাওক কেনেকুৱা লাগিছে ডিজাইনটো। এতিয়া মই আকৌ আৰু এটা ডিজাইন বনাই আপোনালোকক দেখুৱাম। এয়া চাওক মই চামুচখন লৈছোঁ, আকৌ হেঁচি দিছোঁ, অলপ জোৰকৈ হেঁচি দিব লাগিব, তেতিয়াহে আমাৰ ডিজাইনটো দেখিবলৈ পোৱা যাব, নহ'লে দেখিবলৈ পোৱা নাযাব। এয়া চাওক মোৰ একটা ছাইড হৈ গ'ল, আকৌ আৰু এটা ছাইড। এয়া চাওক মোৰ এইটো ছাইডো হৈ গ'ল, দুটা ছাইড হৈ গ'ল, মানে দুভাগ কৰি লওঁতে। এয়া চাওক কিমান সুন্দৰ লাগিছে, নহয়নে বাৰু। এতিয়া মই আকৌ আৰু এটা ডিজাইন আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক আপোনাৰ ইচ্ছা আৰু আপোনালোকে যেনেকৈ ডিজাইনটো বনাই ল'ব পাৰে, মানে যেনেকুৱা ডিজাইনৰ লাগে ঠেকুৱাটো, ঠিক তেনেকৈ। এয়া চাওক মোৰ এইটোও হৈ গ'ল। এয়া চাওক মই প্ৰথমে এইকেইটা ডিজাইন বনালোঁ আৰু আপোনালোকক বনোৱাটোও মই দেখুৱালোঁ, গতিকে আপোনালোকে এবাৰ বনাই চাব। তাৰপিছত মই এনেকৈ ঠেকুৱা বৰ বনাই যাম আৰু আপোনালোককতো সকলোবোৰ দেখুৱাব নোৱাৰি নহয়, ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব, সেইকাৰণে অলপ শ্বৰ্টকাট মাৰি দিছোঁ। এতিয়া লৈছোঁ এটা কেৰাহী ঠেকুৱাখিনি বনাবৰ কাৰণে। কেৰাহীটো গৰম হৈ যোৱাৰ পিছত দিছোঁ তেল। এয়া চাওক মোৰ তেল দিয়া হৈ গ'ল আৰু তেলখিনি এতিয়া মই গৰম হ'বলৈ দিছোঁ। তাৰপিছত ঠেকুৱাটো ৰাখিবলৈ এটা ডাঙৰ পাত্ৰ লৈছোঁ, তাৰ ওপৰত দিছোঁ টিছু পেপাৰ। এয়া চাওক আমাৰ তেলখিনি গৰম হৈ গ'ল আৰু এতিয়া মই এটা এটাকৈ ঠেকুৱাসমূহ দি আছোঁ, কাৰণ আমাৰ তেলটো গৰম, অতি সাৱধানে মই দি আছোঁ। আৰু মোৰ গেছৰ ফ্লেমটো ল' আৰু মিডিয়ামত ৰাখিম মই। পাঁচ মিনিটমান পিছত এতিয়া মই ঠেকুৱাসমূহ ওলোটাই দিব লাগিব, কাৰণ এটা ছাইড পাঁচ মিনিট হৈ গ'ল আৰু এটা ছাইড পাঁচ মিনিট ভাজি ল'লে হৈ গ'ল আমাৰ ঠেকুৱা ভজা। এয়া চাওক মই এতিয়া ওলোটাই দি আছোঁ। এয়া চাওক এনেকৈ অলপ লাহেকৈ ওলোটাই দি ল'লে হ'ল। এয়া চাওক আমাৰ ঠেকুৱা দুটা ছাইড একেবাৰে সুন্দৰকৈ ভাজি লোৱা হৈ গ'ল আৰু এতিয়া মই নুমাই আছোঁ তেলৰ পৰা, কাৰণ আমাৰ ভাজি কৰি লোৱা হৈ গ'ল আৰু অলপ ৰংচুৱাকৈ ভাজি ল'ব, তেতিয়াহে মানে খাবলৈ বহুত ভাল লাগিব। এয়া চাওক মোৰ ঠেকুকেইটা এনেকৈ মই ৰংচুৱাকৈ ভাজি লৈছোঁ। এয়া চাওক এতিয়া মই থৈ আছোঁ। এয়া চাওক মই থৈ দিলোঁ আৰু অলপহে ভাজিছোঁ, এনেকৈ মই গোটেইবোৰ ঠেকুৱা ভাজি যাম। আকৌ মই সেই তেলতে দিছোঁ ঠেকুৱা আৰু এয়া চাওক মই দি আছোঁ আৰু মই ঠিক একেদৰে ওলট পালট কৰি ভাজি যাম ঠেকুৱাসমূহ। এয়া চাওক আমাৰ ঠেকুৱাখিনি ভাজি কৰি লোৱা হৈ গ'ল আৰু ঠাণ্ডা হৈ যোৱাৰ পিছত প্লেট এখন উলিয়াই আপোনালোকক মই দেখুৱাইছোঁ কিমান সুন্দৰ হৈ গৈছে আৰু টেষ্টো বহুত বঢ়িয়া হৈছে টেষ্ট, গতিকে আপোনালোকে এবাৰ ঘৰত নিশ্চয় বনাই খাবচোন। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ ভাঙি পেলাই আমাৰ ঠেকুৱাটো কেনেধৰণৰ হৈ গৈছে। এয়া চাওক মই ভাঙি পেলাই দেখুৱাইছোঁ কিমান সুন্দৰ হৈ গৈছে আমাৰ ঠেকুৱাটো। আকৌ আৰু এটা ভাঙিছোঁ। এয়া চাওক আমাৰ ভিতৰ ফালে একে বঢ়িয়াকৈ সিজি গৈছে। এই ঠেকুৱাসমূহ আমি ভালদৰে যদি টেমাৰ এটাত ভৰাই থওঁ তেনেহ'লে 15-20 দিনলৈকে আমি খাব পাৰিম।